লাইভ আজি আমি গৈ আছোঁ দুলিয়াজান আচলতে আজি 15 আগষ্ট হয় আৰু ছাডেন এটা আমাৰ প্লেন হ'ল যে আমি দুলিয়াজান যাওঁ তেখেতৰো অফিচৰ অকণমান কামবিলাক অকণমান কম হৈছে মাহঁতে গম নাপায় সেইকাৰণে আমি গৈ আছোঁ ৰাতিপুৱা আজি 9:15 আমি ওলাইছোঁ আৰু এতিয়া আমি জাষ্ট নাৰায়ণপুৰ ক্ৰছ কৰি আহিছোঁ গাড়ীত বহাৰ পৰাই একেবাৰে নমা নাছিলোঁ সেইকাৰণে অকণমান ৰেষ্ট কৰিছোঁ কফি আৰু ভাত এইবিলাক সব লৈ আহিছোঁ কাৰণ যিহেতু আজি দোকান বন্ধ থাকিব বুলি কিন্তু ৰাস্তাত আহিহে গম পাইছোঁ পূৰা খোলা আছে আজি আৰু এইফালে আছে আমাৰ আম্বিকা আম্বিকা কি খাই আছে চকলেট চকোপাই লৈ আহিছিলোঁ কফিৰ লগত খাবৰ কাৰণে এতিয়া অকণমান সময় ৰেষ্ট কৰিছোঁ ভাল লাগিছে জেগাখিনি চাব আপোনালোকে আগলৈ ভিডিঅ'টো মাহঁতে একেবাৰে গম নাপায় ছাৰপ্ৰাইজ দিম সেইকাৰণে ৰাতিপুৱা ফোন কৰিছিলোঁ মাহঁতে উঠাটো অকণমান দেৰি বুলি কৈছে আজি যিহেতু আজি একদম চব বন্ধ হৈ আছে এতিয়া গৈ থাকোঁ আমি আগলৈ আপোনালোকে ভিডিঅ'টো চাই থাকিম এতিয়া আমি পালোহি পদুমণি আইথান আৰু ইয়াতে আমি অকণমান সময় ৰখিছোঁ হাজবেণ্ড গৈছে ভিতৰলৈ দক্ষিণা অকণমান দিবৰ কাৰণে তাৰপিছত এতিয়া অলপ পিছত আমি গৈ ৰখিমগৈ ভাত খাবৰ কাৰণে যিহেতু আম্বিকাই ভাত বিচাৰি আছে তাই ভোক লাগিছে ৰখি পেলাই ভালদৰে ভাত কেইটামান খাই ল'ম এয়া আজি আমাৰ দুপৰীয়া খানা আমি বগামুখ জাষ্ট ক্ৰছ কৰি আহিছোঁ আমাৰ যিখিনি আগতে মই আগৰ ভিডিঅ' দেখাইছিলোঁ আপোনালোকক আমাৰ একদম ভাল লগা এইখিনি ঠাই একদম গছ গছনিৰে ভৰা তাতে মই আজি আচলতে ভাত লৈ আহিছোঁ নিৰামিষ আজি আমাৰ টিউজডে হয় সেইকাৰণে আমাৰ আজি পৰা নিৰামিষ চলে ইয়াত দাইল চিম্পুলকৈ বেঙেনা ফ্ৰাই আলু ভাজি ভাত আৰু দাইল এতিয়া মই আনবিক অকণমান খুৱাই লওঁ পিছত মই খাই ল'ম আৰু এয়া হৈছে আজি আমাৰ দুপৰীয়াৰ খানা ভাত খাই উঠিলোঁ আৰু এয়া হৈছে আমাৰ অতিকৈ প্ৰিয় ঠাইটুকুৰা দুলিয়াজান আহিলে আমি প্ৰায় ইয়াতে ৰখোঁ আৰু ইয়াতে আমি ভাতকেইটা খাই লওঁ ভাল লাগে টাইমটো স্পেণ্ড কৰি এই ঠাইটুকুৰাত আগতে ষ্টল নাছিলে এতিয়া কুঁহিয়াৰ বিক্ৰী কৰে যিহেতু আমি ভাত খালোঁ সেইকাৰণে আজি নাখাওঁ যাওঁ সোনকালে আমি 4:00 বজাত পাবগৈ লাগে দুলিয়াজান এতিয়া যাওঁ আগলৈ ভিডিঅ'টো আপোনালোকে চাই থাকিব ৰাইডাৰ্চ ন গাড়ী থাকিলে ভাল লাগে আমি ঘৰ আহি পালোহি গলিটো জাষ্ট আমি সোমাইছোঁ দাদা ভাইটিক ফোন কৰি জনাইছিলোঁ কিন্তু মা দেউতাহঁতে এতিয়ালৈকে গম নাপায় মা দেউতাৰ ৰিয়েকশ্যন চাবলৈ আপোনালোকে আগলৈ ভিডিঅ'টো চাই থাকিব আনবি সৰুৰ পৰা ইয়াতে থকা সেইকাৰণে তাই ধুনীয়াকৈ চিনি পায় মাহঁতৰ ঘৰটো কোনটো নেনাই ঘৰ কোনটো কোৱাচোন তুমি নেনাই ঘৰ কোনটো হৰ্ণ নেমাৰিব হা শুই আছে চাগে তাই ধুনীয়াকে চিনি পায় এতিয়া যাওঁ ভিতৰলৈ মা দেউতাহঁতক দেখাই আছো আপোনালোকক আমি যাওঁ ভিতৰলৈ মা দেউতাহঁত চাগে শুই আছে ক'ত আছে
মুখ হাত ধুব